নিজ ঘৰৰ পৰা ইটাখোলাৰ এটিএমৰ পৰা টকা আনিবলৈ গৈ আজি কুপতি ঘৰলৈ ঘূৰি নাহিল জয়সিদ্ধি মধুপুৰৰ পল্লৱ বৰা। নৱমমান শ্ৰেণীত অধ্যয়নৰত পল্লৱ বিগত ন মাহে সন্ধানিত হৈ থকা বিষয়টোক আৰক্ষীক অৱগত কৰে যদিও আজি কুপতি আৰক্ষীয়ে বিচাৰি উলিয়াব নোৱাৰা বিষয়টোক লৈ ক্ষোভ ব্যক্ত কৰিছে পৰিয়ালৰ লোকে। শোকত ভাগি পৰা পৰিয়ালৰ লোকে নিৰুদ্দেশ হৈ থকা পল্লৱক বিচাৰি উলিওৱাৰ ক্ষেত্ৰত চৰকাৰক দৃঢ় পদক্ষেপ ল'বলৈ সংবাদ মাধ্যমৰ জৰিয়তে আহ্বান জনায়। পৰিয়ালৰ আশা চৰকাৰে পদক্ষেপ ল'লে পল্লৱক নিশ্চয়ভাৱে ঘূৰাই পাব। ল'ৰা তেওঁৰ আৰু বিশেষকৈ তেখেতৰ মানে হাজবেণ্ডো থাকে বাহিৰত চেন্নাইত থাকে, গতিকে চেন্নাইত থকাৰ খাতিৰত ল'ৰাটোক লৈ পেলাই তেখেতলোক জীয়াই আছিলে। কিন্তু আমি সদ্যহতে গম পোৱা মতে আজি ন মাহৰ আগত ঘৰৰ পৰা সন্ধিয়া সময়ত ওলাই গৈছে। ওলাই গৈ তেতিয়াৰ পৰা নাইকিয়াই হ'ল। নাইকিয়াই হোৱাৰ পাছত থানাতো যোগাযোগ কৰা হ'ল, থানায়ো কোনো ধৰণৰ মানে তাৰ সংসূত্ৰ দিব নোৱাৰিলে আজি পৰ্যন্ত, আৰু থানায়ো যোগাযোগত নাহিল। সেইকাৰণে মানে মই আহ্বান কৰিছোঁ প্ৰশাসনৰ জৰিয়তে তেখেতক ঘৰখনলৈ আনি দিয়াৰ এটা ব্যৱস্থা কৰিলে আমি আচলতে গাঁওবাসী হিচাপে ধন্য মানিম। ল'ৰাজনৰ নামটো পল্লৱ বৰা। পল্লৱ বৰা হয়, এই মেট্ৰিক দিছিলে, মেট্ৰিক দিছিলে, তাৰপিছত তাৰপিছতে সি নাইকিয়া হৈছে। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।